নমস্কাৰ জেআইজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ফৰেষ্ট গাৰ্ডৰ ৰিক্ৰুইটমেণ্ট সম্পৰ্কত। ইতিমধ্যে ষ্টাফ সিলেকশ্যন কমিশ্যনৰ তৰফৰ পৰা ফৰেষ্ট গাৰ্ডৰ 2712টা পদৰ বাবে নটিফিকেশ্যন জাৰি কৰা হৈছে। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু অনলাইনৰ লাষ্ট ডেট কেতিয়া হয়, যোগ্যতা কি লাগিব, লগতে কেনেকৈ আবেদন কৰিব সেই সম্পৰ্কে আজি ভিডিঅ'টোৰ পৰা তোমালোকে জানিব পাৰিবা। ফৰেষ্ট গাৰ্ড ৰিক্ৰুইটমেণ্টৰ জৰিয়তে তিনিটা কেটেগৰীৰ পদৰ বাবে অনলাইন আৰম্ভ হৈছে। সেই পদসমূহ হ'ল ফৰেষ্ট গাৰ্ড, ফৰেষ্টাৰ আৰু লাইভষ্টক ইনস্পেক্টৰ। ইয়াৰে ফৰেষ্ট গাৰ্ডৰ পদ হ'ল 1677টা, ফৰেষ্টাৰৰ হ'ল 316টা আৰু লাইভষ্টক ইনস্পেক্টৰৰ হ'ল 719টা পদ আৰু সৰ্বমুঠ 2712টা। এই পদসমূহৰ বাবে নটিফিকেশ্যন 20 অক্টোবৰত ৰিলিজ হৈছে আৰু অনলাইন আৰম্ভ হৈছে 26 অক্টোবৰৰ পৰা। লাষ্ট ডেট 25 নৱেম্বৰ। যদি তোমালোকে আবেদন কৰিব খুজিছা তেতিয়াহ'লে 25 নৱেম্বৰৰ ভিতৰত অনলাইন কৰিব পাৰিবা। কোৱালিফিকেশ্যন আৰু এজ লিমিট তোমালোকে চাই লোৱা। লাইভষ্টক ইনস্পেক্টৰৰ বাবে 12 পাছ হ'ব লাগিব আৰু এনিমেল হাজবেণ্ডেৰী এটা ছাবজেক্ট হিচাপে থাকিব লাগিব 12ত। এই পদৰ বাবে আবেদন কৰিবলৈ বয়সৰ নিম্নতম সীমা হ'ল 18, উচ্চতম সীমা হ'ল 38, মানে 18ৰ পৰা 38 ইয়েৰ্ছৰ ভিতৰত যদি হয় তেতিয়া তোমালোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিবা। নেক্সট আহিলে ফৰেষ্টাৰ। ফৰেষ্টাৰৰ বাবে 12 পাছ হ'ব লাগিব ছায়েন্স ছাবজেক্টত, যেনে ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজি এণ্ড মেথমেটিক্স উইথ কম্পিউটাৰ নলেজ থাকিব লাগিব আৰু বয়সৰ নিম্নতম সীমা 18, উচ্চতম সীমা 38। ফৰেষ্ট গাৰ্ডৰ বাবে 10 পাছ হ'লে তোমালোকে আবেদন কৰিব পাৰিবা, মানে 10ম শ্ৰেণী উত্তীৰ্ণ সকলোৱে ফৰেষ্ট গাৰ্ডৰ বাবে আবেদন কৰিব পাৰিবা আৰু বয়স 18ৰ পৰা 28 বছৰৰ ভিতৰত হ'ব লাগিব। পদসমূহৰ বাবে যদি তোমালোকে আবেদন কৰিব বিচাৰা তেতিয়াহ'লে https://osssc.gov.in গৈ অনলাইন কৰিব পাৰিবা। সবিশেষ তথ্যখিনি যদি চাব খোজা তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ তোমালোকে চাব পাৰিবা। আজি ভিডিঅ'টোত আমি তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছা কমেণ্ট কৰি জনাবা। ধন্যবাদ।